নমস্কাৰ পুনৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোৰ জৰিয়তে যোৱা বছৰ হৈ যোৱাৰ এডিয়াৰীৰ পেপাৰ থ্ৰী অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী লেভেলৰ যি পৰীক্ষা হৈছিলে সেই পেপাৰৰ সাধাৰণ জ্ঞানৰ প্ৰশ্নসমূহৰ বিষয়ে আজিৰ ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম আহকচোন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱানটো হৈছে অলিম্পিকৰ পতাকাত কোনটো ৰং অনুপস্থিত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি বেঙুনীয়া অৰ্থাৎ অলিম্পিকৰ পতাকাত বেঙুনীয়া ৰংটো দেখিবলৈ পোৱা নাযায় অন্যহাতে অলিম্পিকৰ পতাকাখনত পাঁচটা ৰং দেখিবলৈ পোৱা যায় আৰু এই পাঁচটা ৰঙেই পাঁচখন মহাদেশক ৰিপ্ৰেজেণ্ট কৰে সেইসমূহ হৈছে ইউৰোপক নীলা ৰঙে সেউজীয়া ৰঙে অচেনিয়া হালধীয়া ৰঙে এছিয়া কলা ৰঙে আফ্ৰিকা আৰু ৰঙা ৰঙে আমেৰিকাক ৰিপ্ৰেজেণ্ট কৰে কুৱেশ্যন নম্বৰ টুটো হৈছে পেৰুৰ ৰাজধানী চহৰ হৈছে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি লিমা কুৱেশ্যন নম্বৰ থ্ৰী হৈছে নেশ্যনেল ষ্টক এক্সেঞ্জ কট অৱস্থিত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মুম্বাই কুৱেশ্যন নম্বৰ ফ'ৰ হৈছে এটা কম্পিউটাৰৰ পৰা আন এটা কম্পিউটাৰলৈ ফাইলসমূহ স্থানান্তৰিত কৰিবলৈ ব্যৱহাৰ্য হাৰ্ডৱেৰ উপাদানটো নিম্নলিখিত তালিকাৰ পৰা চিনাক্ত কৰা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ইউ এছ বি ফ্লেছ ড্ৰাইভ কুৱেশ্যন নম্বৰ ফাইভটো হৈছে উত্তৰ ভাৰতৰ হিন্দু গংগেয় সমদলভূমি দক্ষিণ ভাৰতৰ দক্ষিণেত্য মালভূমিৰ পৰা পৃথক কৰা পৰ্বতমালাটো হৈছে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি চটপুৰা আৰু বিনদ্যা পৰ্বতমালা পিকচাৰ সহায়ত ইয়াত মই বুজাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে যদি চাই একেবাৰে ওপৰৰ হিমালয় অৰ্থাৎ তাৰ ওপৰত আছে তাত ত্ৰাঞ্চ হিমালয় কাৰাকোৰাম আৰু পীৰপাঞ্জল আৰু ইয়াতে দেখিছে যে বিন্দিয়া আৰু চটপুৰা একেবাৰে মাজত আছে কুৱেশ্যন নম্বৰ ছিক্স হৈছে নিম্নলিখিত নদীসমূহৰ ভিতৰত কোনখন নদীৰ উৎপত্তি হিমালয়ৰ পৰা নহয় ইয়াৰে শুদ্ধ উদৰটো হ'ব অপশ্যন ডি নৰ্মদা নৰ্মদা নদীখন আৰবিয়ান চিট পৰিছেগৈ সেই হেতুকে কেতিয়া পৰীক্ষাত প্ৰশ্ন অহা দেখা যায় যে আৰেবিয়ান চিট পৰা নদীসমূহৰ ভিতৰত কোনখন এনেধৰণৰ প্ৰশ্ন আহে তেতিয়া নৰ্মদা নদী হ'ব নৰ্মদাৰ লগতে তাপ্তি নদীখন আৰৱিয়ান ছীট পৰিছে কুৱেশ্যন নম্বৰ ছেভেনটো হৈছে কিমান স্নাত পানীৰ ঘনত্ব আটাইতকৈ বেছি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি চাৰি ডিগ্ৰী ছেলচিয়াছ পানীৰ ৰাসায়নিক সংগঠনটো হৈছে এইচ টু অ' অৰ্থাৎ দুটা হাইড্ৰজেনৰ মৌল আৰু এটা অক্সিজেন মৌল হৈ গঠিত হয় আৰু ইয়াক তিনিটা অৱস্থাত পোৱা যায় গেছীয় কঠিন আৰু জুলীয়া অৱস্থাত মনত ৰাখিব হাণ্ড্ৰেড ডিগ্ৰী ছেলচিয়াছত গেছীয় অৱস্থাত পোৱা যায় জিৰ' ডিগ্ৰী ছেলচিয়াছত বৰফ অৱস্থাত আৰু পঁচিছ ডিগ্ৰী ছেলছিয়াছত তৰল অৱস্থাত পোৱা যায় কুৱেশ্যন নম্বৰ এইটটো হৈছে সাধাৰণ বিজ্ঞানৰ কোনটো শাখাত সম্পত্তিৰ বিতৰণ উৎপাদন আৰু উপভোগৰ সম্পৰ্কে অধ্যয়ন কৰা হয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি অৰ্থনীতি কুৱেশ্যন নম্বৰ নাইনটো হৈছে নিম্নলিখিত তালিকাৰ পৰা স্বাভাৱিক তেজস্ক্ৰিয় পদাৰ্থটি চিনাক্ত কৰা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ প্ল'টনিয়াম কুৱেশ্যন নম্বৰ টেনটো হৈছে ভলীবলৰ কৌতুক প্ৰতিটো পক্ষত কিমানজন খেলুৱৈ থাকে অৰ্থাৎ ভলীবলত এটা পক্ষত কিমানজন খেলুৱৈ থাকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ছয়জন কুৱেশ্যন নম্বৰ ইলেভেনটো হৈছে ভাৰতবৰ্ষৰ কেইখন ৰাজ্যৰ সীমাই অসমৰ সীমা স্পৰ্শ কৰিছে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি সাতখন আৰু সেই ৰাজ্যকেইখন হৈছে অৰুণাচল প্ৰদেশ মণিপুৰ মেঘালয় মিজোৰাম ত্ৰিপুৰা নাগালেণ্ড আৰু পশ্চিমবংগ মনত ৰাখিব অসমৰ লগত আটাইতকৈ বেছি সীমা শ্বেয়াৰ কৰা ৰাজ্যখন হৈছে মেঘালয় আৰু কমখন হৈছে ত্ৰিপুৰা কুৱেশ্যন নম্বৰ টুৱেলভটো হৈছে এক জানুৱাৰী দুহেজাৰ বাইছ সাপেক্ষে অসমৰ বিত্তমন্ত্ৰী কোন ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অজন্তা নেওগ মনত ৰাখিব অজন্তা নেওগ হৈছে অসমৰ একমাত্ৰ মহিলা বিত্তমন্ত্ৰী কুৱেশ্যন নম্বৰ থাৰ্টিনটো হৈছে একত্ৰিছ মাৰ্চ দুহেজাৰ বাইছ সাপেক্ষে অসমৰ জিলা কেইখন ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি থাৰ্টি ফাইভ বৰ্তমান অসমৰ জিলা হ'ব থাৰ্টি ওৱান যিহেতু হোজাই নগাঁৱৰ লগত তামুলপুৰ বাক্সাৰ লগত আৰু বিশ্বনাথ চাৰিআলি শোণিতপুৰ লগত বজালী বৰপেটাৰ লগত মাৰ্চ কৰাৰ কথা ঘোষণা কৰিছিল কুৱেশ্যন নম্বৰ ফ'ৰটিনটো হৈছে নিম্নলিখিত দেশসমূহৰ কোনখন দেশে অসমৰ সীমা স্পৰ্শ কৰে ইয়াৰে শুদ্ধ উদৰটো হ'ব অপশ্যন ডি ভূটান মনত ৰাখিব অসমৰ লগত দুখন বিদেশী ৰাষ্ট্ৰই সীমা স্পৰ্শ কৰিছে আৰু সেই দেশখন হৈছে ভূটান আৰু বাংলাদেশ কুৱেশ্যন নম্বৰ ফিফটিনটো হৈছে নিম্নলিখিত দলংসমূহৰ কোনখন আটাইতকৈ পূৰ্বত অৱস্থিত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ভূপেন হাজৰিকা সেতু আৰু এই ভূপেন হাজৰিকা সেতুখন লোহিত ৰিভাৰত অৱস্থিত ইয়াৰে যদি আমি চাওঁ নৰনায়ণ হেতু একেবাৰে পশ্চিমত থকা দলং হ'ব কুৱেশ্বিন নম্বৰ ছিক্সটিনটো হৈছে নিম্নলিখিত নদীসমূহৰ কোনখন নদী বৰাক উপত্যকাত অৱস্থিত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন ডি কুছিয়াৰা কুৱেশ্যন নম্বৰ ছেভেণ্টিন অসমৰ ৰাজ্যিক বৃক্ষ কি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ সোলুং কুৱেশ্যন নম্বৰ নাইনটিনটো হৈছে যোৰহাটত অৱস্থিত চাহ গৱেষণা কেন্দ্ৰটোৰ নাম ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টুকলাই চাহ গৱেষণা কেন্দ্ৰ ই হৈছে পৃথিৱীৰ ভিতৰৰ আটাইতকৈ পুৰণি চাহ গৱেষণা কেন্দ্ৰ কুৱেশ্যন নম্বৰ টুৱেণ্টিটো হৈছে প্ৰথম অসমীয়া কথাছবি কোনখন ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি জয়মতী জয়মতী জ্যোতিপ্ৰসাদ আগৰৱালাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিলে অন্যহাতে ইন্দ্ৰমালতী হৈছে দ্বিতীয়খন অসমীয়া কথাছবি ইয়াক নিৰ্মাণ কৰা হৈছিল জ্যোতিপ্ৰসাদ আগৰৱালাৰ দ্বাৰাই কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানটো হৈছে স্বৰাজ পাৰ্টি প্ৰতিষ্ঠা কৰা ব্যক্তিসকল হৈছে ইয়াৰে শুদ্ধ উদর্থ হ'ব অপশ্যন ডি মতিলাল নেহেৰু আৰু চিত্তৰঞ্জন দাস ইয়াক প্ৰতিষ্ঠা কৰা হৈছিলে নাইণ্টিন টুৱেণ্টি থ্ৰিত ইমানেই আছিল আজিৰ ভিডিঅ'টো বাকীখিনি প্ৰশ্ন আমি দ্বিতীয়টোৰ ভিতৰত আলোচনা কৰিম আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ